हेलो फ्रेंड्स আপোনালোকে ভিডিওটো থাম্বনেল দেখি বুজি পাইছে চাগে আজি ভিডিওটো কিহৰ ওপৰত হয় মই ক্লাব ফ্যাক্টৰী অনলাইন শপিং সাইটৰ পৰা পাৰচেজ কৰা এজু জুতা 1 ইয়াৰ ইউজ কৰাৰ পিছত কেনেকুৱা হৈ আছে আৰু ইউজ কৰিব পৰা হৈ আছে নে তাকে আপোনালোকৰ ওচৰত জনাব বিচাৰিম মই এই জুতাটোৰ পাৰচেজ কৰিছিলো ক্লাব ফ্যাক্টৰী অনলাইন শপিং সাইটৰ পৰা আপুনি মোৰ থাম্বনেলত দেখিবলৈ পাইছে চাগে আফটাৰ ৰিডিং 365 ডেজ বুলি দিছো হয় মই আজিৰ পৰা 1 ইয়াৰ আগতে ক্লাব ফ্যাক্টৰী পৰা পাৰচেজ কৰিছিলো আহি পাওতে 25 দিন লাগিছিল আহিব না নহয় মই সিওৰ নাছিলো কিন্তু পইচা গলে যাব বুলি মই অৰ্ডাৰ কৰিছিলো কিন্তু 25 দিনৰ পিছত মই এই জুতাটো পাই গলো ভিডিওটো স্টাৰ্ট কৰাৰ আগতে এটা সৰু ৰিকুৱেষ্ট কৰিছো যদি আপুনি ইউটিউব চেনেল M79 এনফ্লুৱেঞ্চাৰ সাবস্ক্ৰাইব কৰা নাই তেন্তে ভিডিওৰ তলত থকা ৰঙা ৰঙৰ সাবস্ক্ৰাইব বাটনটো ক্লিক কৰি দিব আৰু সাইডত পাব এটা ঘণ্টা বজাই মজা ল'ব কাৰণ ঘণ্টা বাজিলেহে আমাৰ চেনেলত আহিবলগীয়া নতুন নতুন ভিডিওৰ নটিফিকেশন আপুনি টাইম টু টাইম পাই থাকিব You dream for me some paradise. Tell me who you see, 'cause I think I do want you next to me. দুটাটো ট্রি ক্লথ ব্যৱহাৰ কৰা হৈছে এই লিষ্টডালক এইটো ক্লথৰে বনোৱা আছে আপুনি দেখিবলৈ পাইছে লিষ্টৰ আনকি খুঁটা এডালো এৰোৱা নাই এই ক্লথটো ইয়াত আহি পেলাই জয়েন হৈছে মই ভাবিছিলো যে এই খুঁটাটো এটলিষ্ট এৰাব চাগে বৰষুণত তিতিলে কিন্তু এতিয়ালৈকে এৰোৱা নাই আপোনাক মই দেখাই দিছো ইয়াত সাইডটো এনেকৈ পেষ্ট কৰা আছে আঠা চাইনে কি আঠা দিছে নাজানো কিন্তু আজিলৈকে কিন্তু ইমান তিতিছে কিন্তু আজিলৈকে ইয়াত আঠা অলপো এৰোৱা নাই আপুনি এই জুতাটো দেখিবলৈ পাব গোটেই চাৰিওফালে আঠা মৰা আছে মই ৰেগুলাৰ ইউজ কৰোঁ যদিও একো হোৱা নাই মই ভিডিঅ'টো আপোনাক দেখাবলৈ চেষ্টা কৰিম মই ইয়াত অকণমান ৰবৰ দি লৈছোঁ কাৰণ মই এইটো নিজে কাষ্টমাইজ কৰি লোৱা আছে কাৰণ পিন্ধিবলৈ আৰাম হয় তেতিয়া মই দেখাইছোঁ ভিডিঅ'টো আপোনাক অকণমান লেতেৰা হৈছে কিন্তু ইউজ কৰিব পৰা হৈ আছে বহুত ভাল জোতা হয় মাত্ৰ 700 টকা লৈছিলে মই যেতিয়া আনিছিলোঁ 25 দিন লাগিছিলে মই আহি পাওঁতে মই এই জোতাৰ আপোনাৰ চুলটো দেখাম চুলটো আনকি ক্ষয় যোৱা নাই আপুনি দেখিবলৈ পাব ইয়াত অকণ মাটি লাগি আছে আপুনি দেখিছে মই কাৰণ এক বছৰ মই ৰেগুলাৰ মই ইউজ কৰি আছোঁ জোতাটো আপুনি দেখিবলৈ পাইছে ইয়াত আনকি চুলটোও ক্ষয় যোৱা নাই ইয়াতো চাওক আপুনি মাটি লাগি আছে কাৰণ মই ৰেগুলাৰ ইউজ কৰোঁ এইটো বহুত ভাল জোতা হয় আপুনি যদি কিনে তেতিয়াহ'লে আপুনি নিৰাশ নহয় কিন্তু আপুনি চাব পাৰে ডাবল থাম্বছ আপ দিব পাৰে আপুনি 100% ভাল জোতা হয় আপুনি পাৰচেজ কৰিব পাৰে